যোনে যোনে শিকিছে তেওঁলোককো ৱেলকাম আৰু যোনে শিকা নাই তেওঁলোককো ৱেলকাম যোনে শিকিছে তেওঁলোকেও ইয়াৰ পৰা কিবা লৈ যাব আৰু যোনে শিকা নাই তেওঁলোকেতো বহুত কিবা কিবি লৈ যাব চ' ফাৰ্ষ্ট মোৰ ইনট্ৰডাকশ্যন দিছোঁ মোৰ নাম হ'ল ডক্টৰ ইল্টাজুৰ ৰেহমান আৰু বাই প্ৰফেচন মই হ'লোঁ হোমিঅ'পেথি ডক্টৰ প্ৰেক্টিচ কৰি আছোঁ এতিয়াও আৰু অকাল্টত অলমষ্ট ফ'ৰ টু ফাইভ ইয়াৰ্ছ হৈ গৈছে কি নিউমাৰলজি বাস্তু টেৰ ক্ৰিষ্টেল তেনেকুৱা প্ৰায় ফৰ্টি প্লাছ কৰ্চেছ মই শিকাওঁ ডক্তৰ হিচাপত বা ছাইন্স বেকগ্ৰাউণ্ড হোৱাৰ পিছতো ইয়াতে কিয় আহিলোঁ বা এইখন ফিল্ডত মই বিলিভাৰ নাছিলোঁ ফাৰ্ষ্ট কথা যে ৰেকি নিউমাৰলজি এই চব একো বিলিভ কৰা নাছিলোঁ মইও ফাৰ্ষ্ট বিলিভ কৰিছিলো কি চাইন্স বাট যেতিয়া হোমিঅ'পেথি প্ৰেক্টিচ কৰি আছিলোঁ তেতিয়া মই বিচাৰিছিলোঁ যে হোমিঅপেথিৰ লগত মই এক্সট্ৰা আৰু কিবা যাতে মানুহক ট্ৰিটমেণ্ট কৰাৰ কাৰণে আৰু কিবা এটা ক'ৰ্চ কৰোঁ যেনেকুৱা হয়তো বহুতে শুনিছে যে একো প্ৰেছাৰ আছে একো পাঞ্চাৰ আছে একো প্ৰেছাৰ যে হাতৰ পইণ্টবোৰ আমি প্ৰেছ কৰি কৰি মানুহক হিল কৰিব পাৰোঁ বা চাইনাত আছে একো পাঞ্চাৰ কিছুমান বেজিৰ নিচিনা বস্তু লৈ পিনে পইণ্টছ কিছুমান তাতে তাতে ফুচিব পাৰি ত' মোৰ প্লেন আছিলে যে মই একো প্ৰেছাৰ বা একো পাঞ্চাৰ বাহিৰত তেনেকুৱা অনলাইন শিকিব পৰা বহুত মানে ইনষ্টিটিউট আছে য'ৰ পৰা ডিগ্ৰীও কৰিব পাৰি বা মাষ্টাৰ্চও কৰিব পাৰি পি এইচ ডিও কৰিব পাৰি ৰেকগনাইজড় তেনেকৈ চাৰ্চ কৰি থাকোঁতে মই ৰেকিৰ কথা একচুৱেলি পালোঁ তাৰ আগত মই ইমান ৰেকিৰ কথা ইমান গম পোৱা নাছিলোঁ নিউমাৰলজিৰ কথা শুনিছিলোঁ বহুত আগতে স্কুলৰ পৰাই শুনি আহিছোঁ নাম্বাৰ কথা অকণমান বেচিক হিচাপতে জানিছিলোঁ নাম্বাৰ ওৱান মানে কি নাম্বাৰ টু মানে কি সিমানখিনি জানিছিলোঁ আৰু এইটো জানিছিলোঁ যে এইবোৰ এনেই মুখত কিবা এটা কৰি দিলে কাৰোবাৰ না কাৰোবাৰ লগত মিলি যাব সেয়াই জানিছিলোঁ নিউমাৰলজি বাট যে নিউমাৰলজি একচুৱেলি ডিপ আছে সেইটো বহুত দেৰিকৈ গম পাইছোঁ কিন্তু ফাৰ্ষ্ট মই আহিছোঁ ৰেকী ফিল্ডত ৰেকি শিকিছোঁ যাতে মই নিজৰ ক্লিনিকত মই ৰেকী দিব পাৰোঁ তেনেকৈ জাৰ্ণিটো ষ্টাৰ্ট হৈ গ'ল এনাৰ্জি বোলা বস্তু বুজি পালো কি হয় আৰু তাৰ পিছৰ পৰা এ প্ৰফেশ্যন হিচাপত মই শিকোৱাও ষ্টাৰ্ট কৰিছোঁ ইয়াতে বহুত ষ্টুডেণ্টো মোৰ বহি আছে যোনে ৰেকী অলৰেডি মোৰ পৰা শিকিছে যোনে গ্ৰেণ্ড মাষ্টাৰো হৈছে আনকো শিকাই আছে এতিয়া মেইন কথাটো হ'ল যে ৰেকি হয় নে কি একচুৱেলি আমি ইমানখিনিয়ে জানো যে ৰেকি মিনিং এনেকুৱা হয় যে কিবা আমি কাৰোবাক চুই পিনে কিবা হিলিং দিব পাৰোঁ মানুহ এজন ভাল হৈ যায় বাট একচুৱেলি হয় কি ৰেকি দুটা শব্দ আছে তাতে ৰে আৰু কি মানে ইউনিভাৰ্চেল এনাৰ্জি আৰু চব বস্তু আমি ওচৰে পাজৰে যিবোৰ দেখিছো চব বস্তু এনাৰ্জি কোনোবাই যদি ভাবি আছে ৰেকি মানে কিবা চামথিং বহুত বেলেগ কিবা ডিফাৰেণ্ট হয় মেজিক হয় যে এনেকে দিয়াৰ লগে লগে মানুহ এজন ভাল হৈ যাব সেইটো ৰেকি ফেক বা য'ত প্ৰপাৰ এনাৰ্জী হিল কৰা যায় য'ত প্ৰপাৰ্লি এনাৰ্জিবোৰ বেলেঞ্চ কৰা যায় সেইটো এনাৰ্জিহে বা সেইটো ৰেকিহে একচুৱেলি অৰিজিনেল মিনিং কি কৰি আছে এতিয়া চাব বহুতে হয়তো ছাইন্স বেকগ্ৰাউণ্ডৰ আছে বা যোনে কয় যে চাইণ্টিফিক হয় নে নহয় চাইণ্টিফিক বস্তুহে আমি বিলিভ কৰোঁ চ' আইনষ্টাইনে এটা ষ্টেটমেণ্ট দিছিলে মই আপোনালোকক দেখুৱাইছোঁ স্ক্ৰীণত আইনষ্টাইন বহুত ডাঙৰ চাইণ্টিষ্ট বহুত বস্তু ইনভেণ্টো কৰিছে ডিচকভাৰো কৰিছে তেখেতে কি কয় এভ্ৰিথিং ইজ এনাৰ্জি আমাৰ ওচৰত যিমান যি বস্তু আছে চব বস্তু এনাৰ্জি আৰু চব বস্তুৰ যদি ফ্ৰিকুৱেঞ্চিৰ লগত আমি মিলাব পাৰোঁ সেই বস্তুটোহে ৰিয়েলিটি তাৰ বাহিৰে কোনো বস্তু নাই আৰু এইটো কোনো ফিলছফি নহয় কমপ্লিটলি পিয়'ৰ ফিজিক্স এজন ডাঙৰ ছাইণ্টিষ্ট এজনে যদি এনাৰ্জীৰ কথা কৈ আছে কিবাটো মিনিংফুল কৈ আছে এতিয়া বাৰু তেখেত চাইণ্টিষ্ট হয় আমিতো নৰ্মেল মানুহ আমি এনাৰ্জি ফিল কৰিছিলোঁ যোনে ৰেকি শিকা নাই তেওঁলোকেও এনাৰ্জি ফিল কৰিছে যোনেতো শিকিছেতো বাৰু অলৰেডি ফিল কৰিছে এতিয়া যোনে শিকা নাই তেওঁলোকেনো ক'ত ক'ত এনাৰ্জি ফিল কৰিছে ফাৰ্ষ্ট আহো কাৰোবাৰ যদি ফ্ৰেকচাৰ হৈছিলে যোনে ৰেকি শিকা নাই ঠিক আছে তেওঁলোকে হেণ্ড ৰেচ কৰি দিব যদি কেতিয়াবা হাত ফ্ৰেকচাৰ হৈছিলে বা ভৰি ফ্ৰেকচাৰ হৈছিলে বা দেখিছে কাৰোবাৰ ফ্ৰেকচাৰ হোৱা যোনে ৰেকি শিকা নাই তেওঁ হেণ্ড ৰেচ কৰি দিব পাৰে বা যদি নিজৰো হৈছিলে কেতিয়াবা নিলম বাইদেউ হয় ছাৰ আজি বেছি দিন হোৱা নাই মে টুৱেণ্টি ফ'ৰত হৈছিলে মোৰ ফ্ৰেকচাৰ হৈছিলে হাত ডক্টৰ দেখুৱাইছিল হয় দেখাইছিলোঁ ডক্টৰে কি কৰিছিলে ডক্টৰেতো মানে ক'লে কি ছাৰ মোৰ তাৰমানে একচুৱেলি মোৰ মেইন বস্তুটো হৈছে আপোনাৰ আৰ্মত হৈছিলে চলজাৰৰ ওচৰত হৈছিলে আৰু তাতে মানে ধৰক কোনো ধৰণৰ মানে প্লাষ্টাৰ লগাব নোৱাৰে তেতিয়া মোক এটা বেগ এটা দিছিলে বেগটো মোক আপোনাৰ ফিফটিন ডেইজৰ কাৰণে কেৰি কৰিব দিলে আৰু একদম মুভমেণ্ট কৰিব মানা কৰিছে মানে কৈছিলে আৰু এইবোৰ বস্তুটো হয়তো একদম ডাইৰেক্ট অপাৰেচন হয় আৰু মোৰ অপাৰেচন হোৱা ষ্টেজত নাছিলে মানে এটা ফ্ৰেকচাৰ আছিলে অকল তেতিয়া ক'লে মানে নিজে নিজে হিল হ'ব বুলি কৈছিলে

তাৰপিছত কি হয় বডিটো নিজে নিজে হিল হয় মিনিং এইটো হয় যে আমাৰ বডীৰ ওচৰত এনেকুৱা এটা এনাৰ্জি আছে অলৰেডি এনেকুৱা এটা পাৱাৰ আছে অলৰেডি যিটোৱে নিজে নিজে বস্তুবোৰ ঠিক কৰিব ধৰে কিন্তু সেই পাৱাৰটো গুচি গ'ল ক'ত জন্মগত চবেই হিলাৰ হয় একচুৱেলি এতিয়া বহুতে যোনে যোনে হয়তো বেলেগত শিকি আহিছে তেওঁলোকৰ কাৰণে হয়তো এইটো কনচেপ্ট অকণমান নতুন হব পাৰে আচৰিত লাগিব পাৰে জন্মগত শিলাৰ আমি ৰেকি শিকি আহিছো বেলেগত জন্মগত শিলাৰ কিয় আমি কব পাৰো ইয়াতে চবেই বাচ্ছাৰ লগত হয়তো খেলিছে বা যিসকল পেৰেণ্টছ আছে তেওঁলোকৰ যাৰ বেবী আছে এবাৰতো কোচত লৈছে সেইখিনি সময়ত ফিল কেনেকুৱা হয় বা কেতিয়াবা আপুনি বহুত ভাগৰত আছে বাহিৰৰ পৰা আহিছে বাচ্ছা এটাৰ লগত খেলিছে অকণমান টাইম বাহিৰৰ পিছত ভাগৰে যুগৰে আহি পিছে খেলিছে

হেপী ফিল হয় এনাৰ্জিটোকো মানে ৱৰ্ড কাৰেক পজিটিভো কাৰেক বাট আমি বহুত চিম্পল হিচাপত যদি কওঁ যে বহুত ভাল লাগে ৰিলেক্স ফিল কৰোঁ বহুত আৰু সেইটোৱে হিলিং হয় আমি চবেতো বাচ্ছা আছিলোঁ সৰু আছিলোঁ যেতিয়া বাচ্ছা এটা কান্দে মাকে কোচত লয় কান্দা বন্ধ কৰে কিহৰ কাৰণে এটা এনাৰ্জি এক্সেঞ্জ হয় মাকৰ মাজত বেবীৰ মাজত বেবী আৰু মাকৰ মাজত এটা এনাৰ্জি এক্সেঞ্জ হৈ যায় সেইটোৱে এটা হিলিং হয় বেবীটো কৰ পৰা এক্সট্ৰাকৈ হিলিং শিকি অহা নাই মাকে ক'ৰ পৰা এক্সট্ৰাকৈ হিলিং শিকা নাই আৰু এক্সাম্পল হিচাপত হ'ল ধৰ্মীয় স্থানত চবেই গৈ পাইছে যিকোনো ধৰ্মীয় স্থানতে হওক হয়তো মন্দিৰত গৈছে চাৰ্চত গৈছে গুৰুদ্বাৰত গৈছে মছজিদত গৈছে মাজাৰত গৈছে তাত কেনেকুৱা ফিল হয় গৈ পোৱাৰ লগে লগে ঘৰৰ এনাৰ্জি ঘৰৰ এনভাইৰমেণ্ট আৰু তাত গৈ পোৱাৰ পিছত তাত কেনেকুৱা ফিল হয় কিবা ফিল হয় ঘৰত যেনেকুৱা ফিল হৈছে তেনেকুৱা ফিল হয় মোক শুনা পাইছে সেইটো এটা এনাৰ্জী চাউণ্ড এনাৰ্জি মোক দেখা পাইছে সেইটো এটা লাইট পৰি আছে সেইটো এটা এনাৰ্জি চবে বহুত দূৰত বহি আছে মোবাইল বা লেপটপ ইউজ কৰি পিনে মোক শুনি আছে চাই আছে সেইটোওতো এনাৰ্জি ফেন চলি আছে সেইটো এনাৰ্জি লাইট চলি আছে সেইটো এনাৰ এনাৰ্জি ত' চব বস্তুৱে একচুৱেলি এনাৰ্জি হয় যদি আপুনি ভাবিছে যে ৰেখি মিনিং কমপ্লিটলি ডিফাৰেণ্ট কিবা বেলেগ বস্তু এটা হয় ৰেখিও এনাৰ্জিয়ে হয় ৰেখি যে ইউনিভাৰ্চেল এনাৰ্জি যি ইউনিভাৰ্চৰ এনাৰ্জি আচ্ছা এনাৰ্জি কেনেকৈ জোখা যায়

এটা ফ্ৰিকি থাকে চব বস্তুৰে ফ্ৰিকুৱেঞ্চি থাকে এতিয়া যে আমি কওঁ ইউনিভাৰ্চেল এনাৰ্জি ইউনিভাৰ্চেল এনাৰ্জি ইউনিভাৰ্চৰ ফ্ৰিকুৱেঞ্চি কিমান গুগল কৰি চাব পাৰে কোনোবাই যদি চাই যে ইউনিভাৰ্চৰ ফ্ৰিকুৱেঞ্চি কিমান হয় একচুৱেলি কোনোবাই গম পায় চব বস্তুৰে ফ্ৰিকুৱেঞ্চি থাকে পৃথিৱীৰো ফ্ৰিকুৱেঞ্চি আছে ঠিক আছে মই দেখুৱাই দিছোঁ গুগলত যদি আপোনালোকে চাৰ্চ কৰি চাই যে পৃথিৱীৰ ফ্ৰিকুৱেঞ্চি কিমান হয় পইণ্ট এইট থ্ৰী হাৰ্টছ পাব আপোনালোকে ঠিক তেনেকৈ আমাৰ বডিবোৰৰো কিছুমান ফ্ৰিকুৱেঞ্চি থাকে যেতিয়া আমি হিলিং কৰোঁ হিলিং কৰাৰ সময়ত আমাৰ এনাৰ্জি লেভেলবোৰ বেলেঞ্চ কৰিব পাৰে এনাৰ্জি লেভেল যদি বেলেঞ্চ হৈ নাথাকে তেতিয়া লাইফত বহুত প্ৰব্লেম আহে তাৰ প্ৰুফ কি আছে এতিয়া কথা ক'লেতো নহ'ব যেতিয়া আমি এতিয়া ধৰক আপোনালোকে চবেই ফ'কাছ দি পিনে চব কথা শুনি আছে এতিয়া আপোনালোকে কিহত আছে পূৰা কনচিয়াছ লেভেলত বহি আছে যেতিয়া কনচিয়াছ লেভেলত থাকে তেতিয়া আমাৰ ফ্ৰিকুৱেঞ্চি গামা ফ্ৰিকুৱেঞ্চিত থাকে ঠিক তেনেকৈ যেতিয়া আমি ৰাতিপুৱা শুই উঠোঁ শুই উঠাৰ লগে লগে আমাৰ ফ্ৰিকুৱেঞ্চি থিতা লেভেলত থাকে ফ'ৰৰ পৰাই ছেভেন থাৰ্টছত থাকে আৰু সেইকাৰণে বহুত বাৰ মই এইটোৱে কওঁ যে মৰ্ণিং শুই উঠিয়ে যদি আপোনালোকে হিলিং কৰে মৰ্ণিং শুই উঠিয়ে যদি আপোনালোকে মেডিটেট কৰে তেতিয়াহ'লে বহুত বস্তু মেনিফেষ্ট কৰিব ইজি হৈ যায় বহুত ঠাইত বহুত আৰ্লি মৰ্ণিঙে পূজা হয় আৰ্লি মৰ্ণিঙে আজান দিয়ে কিবাটো মিনিং আছে সেইবোৰ আগৰ দিনৰ পৰা যে চলি আছে মৰ্ণিং ব্ৰহ্ম মুহূৰ্ত বুলি কওঁ যে ব্ৰহ্ম মুহূৰ্তত উঠি পিনে মেডিটেট কৰিব লাগে বা ব্ৰহ্ম মুহূৰ্তত উঠি পিনে যদি আমি হিলিং কৰা আমাৰ উইচবোৰ সোনকালে ফুলফিল হয় ৰিজন এইটো হয় যে আমাৰ যিটো বডিৰ ফ্ৰিকুৱেঞ্চি ৰাতিপুৱা শুই উঠো আৰু পৃথিৱীৰ যিটো ফ্ৰিকুৱেঞ্চি অলমষ্ট ছেইম থাকে আৰু যেতিয়া বস্তুবোৰ ছেইম থাকে ইউনিভাৰ্চ লেভেলত বস্তুবোৰ তেতিয়া সোনকালে মেনিফেষ্ট হ'ব ধৰে বস্তুবোৰ সোনকালে হিল হ'ব ধৰে ইমান হিচাপত চাগে ডিটেইলছ এতিয়ালৈ কোনো চাৰ্চ কৰিও চোৱা নাই বা ভাবাও নাই কেতিয়াও যে মৰ্ণিং টাইমটো ইমান কিয় ভাল সোনকালে উঠিব লাগে সোনকালে উঠিব লাগে মা দেউতাটো কৈয়ে আছিল আগৰ পৰাই কৈ আছিল স্কুল টাইমৰ পৰাই কৈ থাকে কেতিয়াও কয় আৰু এইটো চাব কোনোবাই যদি বহুত লেট নাইটলৈকে থাকে আৰু বহুত দেৰিকৈ উঠে বহুত কম মানুহে এনেকুৱা আছে যোনে ছাকচেছফুল হয় গ্ৰ'থ নাহে লাইফত যদি বহুত দেৰিলৈকে শুই থাকে আৰু এটা বস্তু ষ্টাডি হিচাপত পাইছোঁ ইউনিভাৰ্চেলৰ ফ্ৰিকুৱেঞ্চি থাকে ইউনিভাৰ্চৰ ছাউণ্ড কোনোবাই গম পায় ইউনিভাৰ্চৰ ইউনিভাৰ্চেল চাউণ্ড বুলি কোৱা হয় বা ইউনিভাৰ্চেল চাউণ্ড এটা আছে কোনোবাই গম পায় কোনোবাই চাইছে কেতিয়াবা তাৰ আগত মই আপোনালোকৰ ফ্ৰিকুৱি যদি মেজাৰমেণ্ট হিচাপত কৰা যায় ইউনিভাৰ্চেল ফ্ৰিকুৱেঞ্চি আহে ফ'ৰ থাৰ্টি টু হাৰ্টছ এইটো মই টাইপ কৰা নাই মই লিখা নাই নেটত আপোনালোকে ছাৰ্চ কৰিব পাব ঠিক তেনেকৈ অ'ম অ'মৰ যদি ফ্ৰিকুৱেঞ্চি মেজাৰ কৰা যায় অলমষ্ট নিয়েৰলি বা ইকুৱেল হিচাপত ফ'ৰ থাৰ্টি টু হাৰ্টছত আহে মই এইখিনি কোৱাৰ ৰিজনী এনাৰ্জি যদি আমি শিকো যে আমাৰ এনাৰ্জিটো কেনেকৈ বেলেঞ্চ কৰোঁ আৰু এনাৰ্জী বেলেঞ্চ অকল ৰেকীত নহয় বহুত ছাকচেছফুল মানুহ আছে যোনে ৰেকি কৰা নাই লাইফত বহুত গ্ৰ'থ কৰিছে বহুত ৰেকি হিলাৰ্ছ আছে যোনে লাইফত বেমাৰতো ভুগিছে প্ৰব্লেমো ফেচ কৰিছে ৰিজেন এইটো হয় কোনোবাই যদি এনাৰ্জী বেলেঞ্চ কৰিব নাজানে তেওঁলোকৰ লাইফত ইছ্যু যায় সিহঁতো হেল্থ হ'ব পাৰে ৰিলেশ্যনশ্বিপ হ'ব পাৰে কেৰিয়াৰ ৰিলেটেড হ'ব পাৰে মানি ৰিলেটেড হ'ব অ'ভাৰঅল গোটেই হ'ব পাৰে ত' যিহেতু ৰেখি ৱেবিনাৰ ত মই ৰেখিৰ কথাই ক'ম যদি আমি ৰেখিত আহোঁ হিলিং কৰোঁ নিজৰ অৰা ষ্ট্ৰং কৰি ৰাখো নিজৰ চক্ৰ আমি বেলেঞ্চ কৰি ৰাখিব জানো তেতিয়াহ'লে আমাৰ লাইফটো আমি হিল কৰি ৰাখিব পাৰো আমাৰ বডিত বা আমাৰ বডি হিচাপত আমি সদায় পাঁচটা লেভেলত থাকো কনচিয়াছ চাবকনচিয়াছ নাইবা বহুত ডিপ শ্লীপত থাকো বা তুৰিয়া আৰু তুৰিয়া তুৰিয়া শব্দ ইংলিছ ট্ৰেঞ্চলেচন কনচিয়াছ লেভেল মানে এতিয়া শুনি আছো এইটো মই কনচিয়াছ লেভেলত আছো ছাবচিয়াছ এবচেণ্ট মাইণ্ডেড হিচাপত একদম কেতিয়াবা এনেকুৱা হয় ন যে সৰু কালৰ কথাও মনত থাকে চাবকনচিয়াছ মাইণ্ডত বহি থাকে বাট তিনি চাৰিদিন আগত কি খাইছিলোঁ কেতিয়াবা সেই বস্তুটোৱে মনত নাথাকে কাৰণ সেই বস্তুটো কনচিয়াছ মাইণ্ডত আছে ছাবকনচিয়াছ মাইণ্ডত নাই ছাবকনচিয়াছ মাইণ্ডত থকা মেলি বহুত পুৰণা কথাবোৰ আমাৰ মনত থাকে ডিপ শ্লিপ যেতিয়া আমি টোপনিত এনেকুৱা টোপনি মাৰিছোঁ যে না সপোন দেখিছোঁ না কি হৈ আছে ওচৰে পাজৰে আমি গম নাপাওঁ তাৰপিছত আহে ব্লিচফুল আৰু ট'টেল লিবাৰেচন তুৰিয়া আৰু তুৰিয়া টিপ সেই ব্লিচফুল এক্সপেৰিয়েঞ্চ আমি থ্ৰ ৰে কি কৰিব পাৰোঁ ঠিক আছে বেক টু টপিক এগেইন যে ৰেকি বাইবোৰ এফাৰ্মেশ্যন এটিউনমেণ্ট অকল ৰেকিতহে আছে নেকি আথাৰ্বেদ হিলিঙৰ কথা ফাৰ্ষ্ট আথাৰ্বেডত লিখা আছিল কেনেকুৱা এজন মানুহক হিল কৰা যায় কেনেকুৱা এজন মানুহে নিজৰ ৰিলেশ্যনশ্বিপ নিজৰ লাভ লাইফ ফাইনেন্সিয়েল কণ্ডিশ্যন কেনেকৈ ঠিক কৰিব পাৰে সেইবোৰ আথৰ্ভ বেদত লিখা আছে যদি আপোনালোকে কেতিয়াবা পায় ক'ৰবাত হুঁচৰি চাই তাত এফাৰ্মেশ্যন কথাও লিখা আছে আৰু তাত এটিনৰ কথাও দিয়া আছে শক্তিপাঠ সংকল্প এফাৰ্মেশ্যন ৰেকিত অহাৰ পিছত পৰা এফাৰ্মেশ্যন কেনেকৈ লিখিব লাগে সেই বস্তুটো বহুত ইম্পৰ্টেণ্ট মেটাৰ কাৰণ সেই বস্তুটো আমি ৰেকিত শিকিব পাওঁ যে এফাৰ্মেশ্যনবোৰ কেনেকৈ লিখিব লাগে এতিয়া চাব যদি মই কওঁ মোৰ মূৰৰ বিষ হোৱা নাই সেইটো এটা নিগেটিভ এফৰমেশ্যনত পৰি যায় মোৰ খং উঠা নাই সেইটো এটা নিগেটিভ এফৰ্মেশ্যনত পৰি যায় কিহৰ কাৰণে উঠে কিহৰ কাৰণে সেইটো নিগেটিভত পৰি যায় চাব যদি মই এটা মিনিংফুল চেণ্টেঞ্চ এটা মই যদি কওঁ যে মাদাৰ টেৰেছাই এটা চেণ্টেঞ্চ কৈছিলে যে তেখেতক যদি কোনোবাই এণ্টি ৱাৰৰ কাৰণে যদি তেখেতক মাতে ৰেলী তেখেতে নাজানে বাট তেখেতক যদি কোনোবাই পিচ ৰেলীৰ কাৰণে যদি তেখেতক কোনোবাই মাতে তেতিয়াহ'লে তেখেতে যাব ডিফাৰেঞ্চটো কি এণ্টি ৱাৰ ৰেলীত কেতিয়া নাযায় ৰেলী য'ত মানে ৱাৰৰ আগেনষ্ট যুদ্ধৰ আগেনষ্টত যদি ৰেলী ওলায় তেতিয়াহ'লে তেখেতে নাযায় যুদ্ধৰ আগেনষ্ট মিনিংটো ছেইম যে যুদ্ধ পচন্দ কোনোবাই নকৰে তেনেকুৱা ৰেলীত নাযায় কিন্তু পিচ ৰেলীত যাব য'ত শান্তি ৰেলী থাকে ডিফাৰেঞ্চটো কি কিবাটো মাদাৰ টেৰাই যদি কৈছিলে ষ্টেটমেণ্ট কোনোবা বুজাব বিচাৰে আৰু বহুতে ঠিক তেনেকুৱা এফৰ দিনটোত দি থাকে আমাৰ বডিটোত কি হয় নাই পানীয়ে হয় আমি যেনেকুৱা ধৰণৰ কথা ক'ম আমাৰ বডিটো সেইবোৰ বস্তু এবজৰভ কৰি লয় সেইকাৰণে ৱাটাৰ চাৰ্জিং কৰি খোৱা বা পজিটিভ এনফৰমেশ্যন দি পেনে যে পানী খোৱাৰ মানে চিষ্টেম এটা থাকে ৰিজেনে এইটো যাতে আমাৰ বডিটো চব বস্তু পজিটিভ হিচাপত লয় মিঠাই খোৱাৰ সময়ত আজিকালি প্ৰায় মানুহে এতিয়াই খাই লওঁ পিছত বুঢ়া হোৱাৰ পিছতো ডায়েবেটিজেই হ'ব তেতিয়াতো খাব নোৱাৰিম বা এতিয়াই খাই লওঁ মাছ মাংস পিছততোতো প্ৰেছাৰ বাঢ়ি যাব সেইবোৰ নৰ্মেলি আমি যিবোৰ কথা কৈ থাকোঁ সেইবোৰ একচুৱেলি আমাৰ লাইফত এফাৰ্মেশ্যন হিচাপত কামত আহে আৰু সেইবোৰ বস্তুৱে আমাৰ গাত লাগি যায় ত' যেতিয়াই আপোনালোকে নিজৰ কথা কিবা কয় কোনোবাই ৰিকি শিকক বা নিশিকক কৰ্চত আহক বা নাহক কোনো কথা নাই নাহিবও পাৰে যেতিয়ালৈকে সেই ট্ৰাষ্ট বা বিলিভটোত আহে বাট এটলিষ্ট নিজৰ ষ্টেটমেণ্টবোৰ সদায় আপোনালোকে চেইঞ্জ কৰিব এদিন দুদিনত নহয় টাইম লাগিব পাৰে মোৰো এদিন দুদিনত ভাল নাই টাইম লাগিছে আৰু মই তেনেকুৱা কৈছিলোঁ আমাৰ ছ'চাইটিত তেনেকুৱা ধৰণৰ বস্তুবোৰেই চলি থাকে তাৰ পৰাইতো শিকি থাকোঁ আৰু সেইকাৰণে কি হৈছে আমাৰ এনাৰ্জিবোৰ ছাৰপ্ৰাইজ হৈ যায় ষ্টাৰ্টিঙতে কৈছিলোঁ আমি বৰ্ণ হিলাৰ জন্মগত আমি হিলাৰ সৰুৰ পৰাই হিলিং জানো বাট ছ'চাইটিৰ পৰা যিবোৰ বস্তু শুনি থাকোঁ ন সেইবোৰে আমাৰ এনাৰ্জী লেভেলবোৰ ল' কৰি দিয়ে ত' সেই এনাৰ্জি লেভেলবোৰ হাই কৰাৰ কাৰণে আমি ৰেকি শিকিব পাৰোঁ আৰু কি অথাৰ বেডত আৰু কি আছে অৰা ক্লিনিঙৰ কথাও আছে বহুতে ৰেকি শিকিছে বহুত ঠাইত শিকে কিন্তু অৰা কেনেকৈ ক্লিন কৰিব লাগে সেই বস্তুটোৱে অৰা ক্লিনি যদি ৰেকি নিশিক যদি আমি নিজৰ অৰাটো ক্লিন কৰিব জানো তেতিয়াও বহুতখিনি কামত আহে বাহিৰৰ পৰা আহিছে বহুত ভাগৰ যুগৰে আহিছে অৰাটো কি হৈছে বা অৰাটো গা ধুই দিয়াৰ পিছত কেনেকুৱা লাগে কৰোণা টাইমত বাহিৰৰ পৰা আহি পিনে গা ধোৱা নিয়ম এটা হৈ গৈছিল ন কেনেকুৱা ফিল হয় গা ধোৱাৰ পিছত বাকী তাৰ বহুত বেছি খঙাল খঙো যদি উঠিলে আমাৰ অৰাটো তেনেকুৱা আমি ক্লিন কৰিব পাৰো গা ধুই ৰেখিটোতো ষ্টেপ আছেই বাৰু ত' সেইটোৱে ভাবি চাওক যদি আপোনালোকে হিলিং যিসকলে শিকিছে যদি অৰা ক্লিনিঙত নাজানে তেতিয়াহ'লে বহুত ডাঙৰ বস্তু মিছ কৰি আছে যেতিয়া আমি হিলিং কৰিম কমফৰ্টেবল ফিল কৰিব লাগে ৰিলেক্স ফিল কৰিব লাগে যিটো গা ধোৱাৰ পিছত আমি ফিল কৰোঁ এনাৰ্জি আৰু ক'ত ক'ত ফিল কৰিছোঁ এটাতো কৈছোঁ যে আমি মন্দিৰ মছজিদ গুৰুদ্বাৰা তাতে গ'লে ফিল কৰোঁ কেতিয়াবা এনেকুৱাও হয় বজাৰত আছো এনেকুৱা কেতিয়াবা ফিল হৈছে কোনোবা এজন মানুহে মোক চাই আছে কিজানি টুৰিষ্ট সঁচাকে কোনোবা চাই আছে সেইটো কি এক্সপেৰিয়েঞ্চ বুলি ক'ব ঠিক আছে ছিক্স চেন্স বুলিয়ে বাৰু কৈ দিলো বাট ছিক্স চেঞ্চ হ'লেও কিবা এটাটো আছে তাতে মানে আমি মিনিং হয়তো ৰাস্তা বেলেগ বেলেগ কৈছোঁ টাৰ্মছ বেলেগ বেলেগ ইউজ কৰি আছো বাট এটা লেভেলত সেই বস্তুবোৰ এনাৰ্জীয়ে হয় কেতিয়াবা এনেকুৱা ক'লে মোৰ ছিক্স চেঞ্চে কৈ আছে

তাত যেতিয়া এনাৰ্জি চেইঞ্জ হৈ যায় তেতিয়া আমি ফিল কৰিব পাৰো আৰু আমি কেনেকৈ ফিল কৰো আমাৰ ওচৰত এটা আভামণ্ডল আছে যিটোক অৰা বুলিও কওঁ আৰু চাইণ্টিফিকেলি যদি কব যায় সেয়া আমাক কোৱা হয় বায়' মেগনেটিক ফিল্ড হয়তো ফটোত দেখিছে নাইবা টিভি চিৰিয়েলছত হয়তো দেখিব পাৰে যে ভগৱানৰ চাৰিওফালে এটা পোহৰ এটা থাকে আৰু সেই পোহৰটো আমাৰ আমাৰো চাৰিওফালে আছে বাছ আমি চাব নাজানো খালি চকুৰে দেখা নাই অৰা যদি উইক হৈ যায় তেতিয়াহ'লে বহুত সোনকালে আপোনাৰ বেমাৰ হোৱাৰ চান্সেছ আহি যায় আমি কি খাওঁ আমাৰ থটছ কেনেকুৱা আমি ক'ত আছোঁ কেনেকুৱা মানুহক লগ পাইছোঁ এই গোটেই বস্তুবোৰে আমাৰ এনাৰ্জিটোক এফেক্ট কৰে

মোৰ লগৰ এজন আছে জিমত জইন কৰিছিলে ত' সেই জিমটোত মান্থলি আছিলে টুৱেলভ হাণ্ড্ৰেড সি ফাৰ্ষ্ট তাত জইন কৰিলে ট্ৰেইনাৰজন জাষ্ট দুই বাৰ এবাৰ জাষ্ট অকণমান গাইড কৰি দিছে যিমানবোৰ পাৰ্টিচিপেণ্ট বা যিমানবোৰ তাতে ক্লাইণ্ট আছে চবেই নিজৰ হিচাপত এক্সাৰচাইজ কৰি থাকে ট্ৰেইনাৰজন বহি থাকে বেলেগ এটা জিমত গৈছে তাত ফিফটিন হাণ্ড্ৰেড আছিলে ট্ৰেইনাৰজন এনি টাইম লাগি থাকে তাত যিমানবোৰ ৱৰ্কআউট কৰা মানুহ আছিলে কোনোবাই যদি ভুলকেও কৰে কোনোবাই এজন আহি পিনে ডিফাইটি আৰু যোনে যোনে জিমত যায় তেওঁলোকে প্ৰপাৰলি গম পায় যে অকণমান যদি এক্সাৰচাইজ ইফাল সিফাল হৈ যায় ৱেইট যদি ডাঙৰতে ইফাল সিফাল হৈ যায় চিৰিয়াছ ফিজিকেল ইঞ্জুৰি হৈ যাব পাৰে আই থিংক অবিনাশ অবিনাশে জিমত যায় চাগে কিমান ইম্পৰটেণ্ট মানে আনমিউট কৰি ল'ব কিমান ইম্পৰটেণ্ট প্ৰপাৰ গাইড বা প্ৰপাৰলি এটা ৱেইটবোৰ ট্ৰেইন ট্ৰেইনাৰ হিচাপত

চ' সেইটো এটা জাষ্ট সৰু একজাম্পল যে আমাৰ এনভাইৰমেণ্ট কিমান ইম্পৰ্টেণ্ট যেতিয়া স্কুলত ল'ৰা ছোৱালী যায় কোৱা যায় ন যে ভাল বন্ধুৰ লগতে যাতে থাকে বন্ধুবোৰ যাতে ভালকৈ চিলেক্ট কৰে কিহৰ কাৰণে কোৱা যায় যিকেইটা বদমাছ যোনে হয়তো মানে বদমাছ ইন দ্য চেঞ্চ তেতিয়া এইটো ভাবে যে যোনে খেলি আছে সেইকেইটা পঢ়া পাতিত বেছি ইণ্টাৰেষ্ট আহে তেনেকুৱা লোকৰ লগত থাকিব দিয়া নাযায় যিকেইটা পঢ়ে সেইকেইটাৰ লগতে থাকিব দিয়া যায় ৰিজনটো কি ইম্পেক্ট কৰে ত' যেতিয়া আমি ৰেকি শিকো একচুৱেলি আমাৰ ফিল্ড মানে গ্ৰুপে এনেকুৱা ফৰ্ম হৈছে যোনে অকল পজিটিভ কথা পতা যায় এনেকুৱা গ্ৰুপে থাকে য'ত আমি অকল এনেকুৱা ধৰণৰ কথাবোৰে ডিচকাছ কৰোঁ যিবোৰে আমাৰ মাইণ্ড চেটটো বহুত চেইঞ্জ কৰি দিয়ে আৰু সেইকাৰণে যিসকলে ৰেকি শিকে তেওঁলোকৰ লাইফটো লাহে লাহে চেইঞ্জ হোৱা ষ্টাৰ্ট হৈ যায় আৰু এনভাইৰমেণ্টটো এনেকুৱা য'ত অকল পজিটিভিটি ৰিলেটেড কথা পতা যায় উল্টা পোল্টা কথা পতা নাযায় তাৰপিছত আহি পৰে আমাৰ চাকৰা মই চেটিং অন কৰি দি আছোঁ আমাৰ বডিত চাক্ৰা কেইটা থাকে বডিত আমাৰ চাকৰা ছেটিঙত লিখিব পাৰে ছেভেন অ'কে চবেই লিখিব পাৰে ছেভেন টুৱেণ্টি ফ'ৰ অ'কে ছেভেন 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 সাতটা চেভেন চাকৰা ফাইভ যোনে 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 শিক আৰু ছেভেন লিখি আছে এইটোতো বহুত ডাঙৰ চিৰিয়াছ ইছ্যু যোনে শিকা নাই তেওঁলোকে যদি ছেভেন লিখিছে তেতিয়াহ'লে ঠিক আছে আমাৰ বডিত এশ চৈধ্যটা ছাত্ৰ আছে চ' যোনে যোনে ছেভেন লিখি আছে শিকাৰ পিছতো নিজকে এবাৰ কুৱেশ্যন সুধি চাব কি শিকিলে মেক্সিমামে লিখিছে ভৰিক্ৰে আমাৰ বডিত ট'টেল এশ চৈধ্যটা যোনে জইন নকৰে তথাপিও আজি এটলিষ্ট ওৱান নাইণ্টি পাৰ্টিচিপেণ্টে এই বস্তুটো যাতে আজি গম পাই যে আমাৰ বডিত ট'টেল এশ চৈধ্যটা চক্ৰ আছে আৰু নাৰী আছে সাতটা ছাক্ৰা ইম্পটেণ্ট এইটো ঠিকে কৈছে যে ছেভেন চাকৰা বাট বডিত আছেই আমাৰ ইমান চাক্ৰা কেতিয়াবা যদি বহুত বেছি খং উঠি থাকে ন আনবেলে ফিল হৈ থাকে ভৰিৰ তলুৱা খালি মালিচ কৰিব জ্বৰ হোৱাৰ সময়ত ভৰিৰ তলত তেল মালিচ কৰে নে নকৰে সেইটোতো দেখিছে কিয় কৰে যিটো ভৰিৰ তলত ছাক্ৰা থাকে সেই চাক্ৰাটো বেলেঞ্চ কৰা যায় আমার মূরের উপর একটা চক্রা থাকে ক্রাউন চক্রা কোয়া হয় যে ক্রাউন চক্রা ইউনিভার্সের লগত কানেক্টেড বহুত বেশি সময় আমি ক্রাউন চক্রার হিলিং এ দিব লাগে ইউনিভার্সের লগত কানেক্টেড তো ভরির তলর চক্রা তো কার লগত কানেক্টেড আনমিউট করিব পারে ভরির তলর চক্রা তো কার লগত কানেক্টেড আর ধন্যবাদ ক্ৰাউন চাক্ৰা ইউনিভাৰ্চৰ লগত ভৰিৰ যিটো পাতালন আৰু সেইকাৰণে ভৰিৰ চাক্ৰাবোৰ যদি আমি হিলিঙো কৰিব লাগে টুৱেণ্টি মিনিটতকৈ বেছি লাগে প্ৰপাৰ্লি যদি হিল হ'ব লাগে ক্ৰাউন চাক্ৰতো বেছি সময় নালাগে কাৰণ ইউনিভাৰ্চত ব্লেচিং ত' ভৰিৰ তলত কাৰ ব্লেচিংছ আছে ক্লাছত কম ঠিক আছে চ' এতিয়া বাৰু সেইটো স্পিৰিচুৱেল হিচাপত আমি কওঁ যে ইয়াতে চক্ৰা আছে বাট চাইণ্টিফিকেলি কি আছে কিবাটো থাকিব লাগিব য'ত আমাৰ থাৰ্ড আই থাকে তাত থাকে আমাৰ হাইপ'থেলেমাছ বা পিটিটৰি গেণ্ড য'ত ডিঙিত থ্ৰোট চক্ৰা থাকে তাত থাইৰড গ্লেণ্ড থাকে গোটেই সাতটা চক্ৰত ক্ৰাউন চক্ৰত বাদ দি পিনে প্ৰত্যেকটো চক্ৰতে চাইণ্টিফিকেলি কিছুমান গ্লেণ্ড আছে যদি আমি অপাৰেচন কৰোঁ আমি সাতটা চক্ৰ নেদেখোঁ সেইটো স্পিৰিচুৱেল লেভেলতহে আছে কিন্তু যদি প্ৰপাৰলি মানে অপাৰেচন কৰা যায় তাত কিছুমান গ্লেণ্ডছহে দেখা পোৱা যায় তো আপোনালোকে চাইণ্টিফিকেলি আহক বা স্পিৰিচুৱেল হিচাপত আহক এই পইণ্টছবোৰ আমি বেলেঞ্চ কৰি ৰাখিব লাগিব কোনোবাই হয়তো স্পিৰিচুৱেলি বিলিভ কৰিব পাৰে কোনোবা হয়তো বিলিভ নকৰিব পাৰে যোনে বিলিভ নকৰে চাইণ্টিফিকেলি যদি বিলিভ কৰে তেতিয়াহ'লে আপোনালোকে সেই নিজৰ সেই গ্লেনবোৰ যদি বেলেঞ্চ কৰি ৰাখে কাৰণ থাইৰড গ্লেন ইম্বেলেঞ্চ হ'লে কি হৈ যায় থাইৰডৰ প্ৰব্লেম আহে ঠিক তেনেকৈ থ্ৰ'ট চাক্ৰ যদি ইম্বেলেঞ্চ হৈ যায় তেতিয়াও থাইৰইড অহাৰ চান্সেছ আচ্ছা যেনেকুৱা ধৰক এতিয়া থ্ৰ'ট চাক্ৰ ইম্বেলেঞ্চ হৈ যায়

সেয়াও আমি ৰেকীত শিকিব পাওঁ যে কোনটো চাক্ৰাৰ কাৰণে কি বস্তু খালে আমাৰ চাক্ৰাবোৰ বেলেঞ্চ হ'ব ধৰে ঠিক আছে তেনেকৈ শিকোৱা যায় পানী চাৰ্জিঙৰ কথা যিটো কৈছোঁ যে আমাৰ বডিত ছেভেন্টি ফাইভ পাৰ্চেণ্ট পানীয়ে থাকে ত' যেতিয়াই আপোনালোকে পানী খায় যিহেতু এতিয়া বহুত এনেকুৱা মানুহ আছে যে ৰেকী শিকা নাই তেওঁলোকে কি কৰিব পাৰে পানীত কিছুমান এফৰমেশ্যন লিখি আপোনালোকে পানী খাব পাৰে ৰেকীত আমি হিলিং কৰি পিনে খাব পাৰোঁ তেতিয়া কিবা বস্তুবোৰ ফাষ্ট হয় যেনেকুৱা আমাৰ বডি নিজে নিজে হিল হৈ যায় তথাপি ৰেকীত কিয় শিকিব লাগে কেতিয়াবা কিছুমান মেডিচিন খালে চাইড এফেক্ট আহে কিছুমান মেডিচিনত কাম নাহে কিছুমান ডক্তৰৰ ওচৰত গ'লেও আমি কোনো ধৰণৰ ৰিজাল্ট নাপাওঁ তেনেকুৱা চিটুৱেশ্যনত আমি ৰেকি ইউজ কৰিব পাৰোঁ বা সেই চিটুৱেশ্যনবোৰ যাতে নাহে কেতিয়াও লাইফত তাৰ কাৰণেও আমি হিলিং কৰি ৰাখিব পাৰোঁ ত' ঠিক তেনেকৈ যেতিয়া আমি পানী খাওঁ এতিয়া নৰ্মেলি যোনে ৰেকি শিকে তেওঁলোকে থ্ৰু ৰেকি কেনেকৈ চাৰ্জ কৰিবলৈ সেই আমি ক্লাছত শিকিম বা যোনে ৰেকি ফিল্ডত অহা নাই এতিয়া প্লেন নাই মে বি ইন ফিউচাৰ আহিব পাৰে তেতিয়ালৈকে আপোনালোকে কি কৰিব যিবোৰ বস্তু আপোনালোকে বিচাৰিছে লাইফত সেইবোৰ বস্তু আপোনালোকে পানীক ক'ব পাৰে কাৰণ পানীৰ এটা এনাৰ্জি থাকে পানীৰ এটা কোৱালিটি থাকে যে পানীৰ চব বস্তু এবজৰ্ভ কৰি লয় ইয়াৰ ওপৰত এটা এক্সপেৰিমেণ্ট হৈছিলে ডক্টৰ ৰিমটো

ক্ৰিষ্টেলাইন ফৰ্ম হৈছিলে ক্ৰিষ্টেল হৈছিলে ধুনীয়া শ্বেপত আহিছিলে আৰু যিবোৰ পানীত তেখেতে কিছুমান নিগেটিভ ৱৰ্ডছো লিখিছিলে হেইট এংগাৰ হিল জেলচি তাৰ ফৰ্মবোৰ বহুত বেয়া হৈ গৈছিলে আপোনালোকে নেটত ছাৰ্চ কৰি চাব ডক্টৰ ইমট' ৱাটাৰ এক্সপেৰিমেণ্ট আৰু এইবোৰ তেখেতে পেটেণ্টো কৰি থৈ দিছে চ' চাইণ্টিফিকেলিও প্ৰোভেন যে পানীৰ ওচৰত এটা মেমৰি থাকে বা পানীৰ এটা কোৱালিটি থাকে যিবোৰ বস্তু আমি কওঁ পানীয়ে এবজৰভ কৰি লয় তো যেতিয়াই আপোনালোকে পানী খায় কোনো ধৰণৰ নিগেটিভিটি যেন ওচৰত নাথাকে নিগেটিভিটি মানে কি টিভি চাই আছে চিৰিয়েলতো কোনো ধৰণৰ পজিটিভিটি নাথাকে কাজিয়া খেচালে মেক্সিমাম চলি থাকে কি আহিব তেতিয়া যদি বহুত বেছি আপোনালোকে চিৰিয়েল চাই আছে চপ'জ চিৰিয়েলখনত এনেকুৱা চিটুৱেশ্যন দেখুৱাইছে য'ত হাজবেণ্ড ৱাইফৰ মাজত কাজিয়া চলি আছে সেয়া চাই পানী খাই আছে বডিত কি কি যাব কেনেকুৱা ধৰণৰ এনাৰ্জি যাব পজিটিভ নে নিগেটিভ আই হোপ নিজে বুজি পাইছে কেনেকুৱা ধৰণৰ এনাৰ্জি যাব আৰু সেইখিনি পানী যেতিয়া আমি খাম ছেভেণ্টি ফাইভ পাৰ্চেণ্ট যেতিয়া বডিটো অকল সেই তেনেকুৱা ধৰণৰ এনাৰ্জি হৈ যাব ত' বডিটো কেনেকুৱা হ'ব নিগেটিভেই হ'ব ত' যেতিয়াই আপোনালোকে পানী খায় সেই বস্তুটো সদায় ধ্যান ৰাখিব যে কোনো ধৰণৰ নিগেটিভ নিউজ কোনো ধৰণৰ নিগেটিভ ইম'চনছ তেনেকুৱা ধৰণৰ ইম'শ্যনছ ৰাখি পিনে যেন কেতিয়াও পানী ৰাখে পানী যেতিয়াই খায় সদায় বহি খাব পজিটিভ এফৰমেশ্যনছ দিব পানীখিনিক যিটো বিচাৰিছে উইচ যিটো আছে সেইখিনি কৈ পিনে খাব যদি অৰা ষ্ট্ৰং আছে উইচবোৰত সোনকালে ফুলফিল হ'ব যদি অৰা উইক হৈ আছে তেতিয়াহ'লে উইচবোৰ সোনকালে ফুলফিল নহয় আৰু এইটো ৰিজনে হয় যে বহুতৰ ৰেমেডিবোৰ কৰাৰ লগে লগে তেওঁলোকে ৰিজাল্ট পায় আৰু বহুতে ৰেমেডিবোৰ কৰাৰ লগে লগে ৰিজাল্ট নাপায় বহুত দেৰি পিছত ৰিজাল্ট পায় বা ৰিজাল্ট একদমেই নাপায় ৰিজনে এইটো যে তেওঁলোকৰ এনাৰ্জি বেলেঞ্চ হৈ নাথাকে যদি এনাৰ্জি বেলেঞ্চ হৈ থাকে সোনকালে উইচ ফুলফিলমেণ্ট হ'ব সোনকালে ৰেমেডিবোৰৰ কাম কৰে আৰু যিমানে আপোনালোকে পানীত চাৰ্জ কৰি খাব ষ্ট্ৰং অৰা নিগেটিভিটিৰ এনাৰ্জিৰ পৰা প্ৰটেক্ট হৈ থাকিব আনকি আপোনালোকে নিজৰ ৰিলেশ্যনশ্বিপ হিল কৰিব পাৰে ফাইনেন্সিয়েল কণ্ডিশ্যন হৈছে সেয়াও আপোনালোকে হিল কৰিব পাৰে ট্ৰাই কৰি চাব পাৰে যদি ৰিজাল্ট লিখে তাৰপিছত ৰেকী শিকিম বুলি যদি ভাবে ৰেকী শিকিব পাৰে আৰু যদি কালিৰ পৰা কোনোবাই জইন কৰিব বিচাৰিছে তেওঁলোকে কালিৰ পৰা জইন কৰিব পাৰে আমি কালিৰ পৰা আমি ষ্টাৰ্ট কৰিছো ৰেকী ফাৰ্ষ্ট ডিগ্ৰী এইটো বছৰত অকল লাষ্ট কালিয়ে ষ্টাৰ্ট হ'ব নেক্সট ফাৰ্ষ্ট ডিগ্ৰী আমাৰ নেক্সট ইয়াৰহে ষ্টাৰ্ট হ'ব বছৰত আমাৰ অকল পাঁচবাৰ বা ছবাৰহে ক্লাছেছ হয় ফাৰ্ষ্ট ডিগ্ৰী তেনেকুৱা নহয় যে সপ্তাহে সপ্তাহে হৈ থাকে বা মাহে মাহে হৈ থাকে তেনেকুৱা নহয় চ' ফাৰ্ষ্ট ডিগ্ৰী আমাৰ ক্লাছ কালিৰ পৰা ষ্টাৰ্ট হ'ব গৈ আছে যিসকলে শিকিছে তেওঁলোকেও যদি শিকিব বিচাৰে তেওঁলোকে আকৌ শিকিব পাৰে কোনোবাই বেলেগত শিকিছে তেওঁলোকেও যদি শিকিব বিচাৰে আকৌ শিকিব পাৰে আমাৰ ইয়াতে কোনো তেনেকুৱা ৰেষ্ট্ৰিকচন নাই যে মোৰ ওচৰত শিকিলে বেলেগত শিকিব নোৱাৰে মইতো বিচাৰো যে মোৰ ওচৰত শিকাৰ পিছতো যাতে আপোনালোকে বেলেগত শিকে যাতে নলেজবোৰ লৈ থাকে বনাছ হিচাপত কি কি পাব এতিয়া যোনে যোনে নতুন আছে তেওঁলোকেতো ৰেখি কমপ্লিট শিকিব পাবই কোনোবাই যদি ৰিপিট কৰিব বিচাৰিছে যোনে নতুনকৈ আৰু অকণমান জানিব বিচাৰিছে এজ এ বনাছ হিচাপত আপোনালোকে পাব গ্ৰীণ তাৰামাৰ গ্ৰীণ তাৰামাৰ কমপ্লিট কৰ্চ মুদ্ৰা বিজ্ঞান কমপ্লিট কৰ্চ ফিংগাৰ মেজিক কমপ্লিট ক'ৰ্চ কালাৰ থেৰাপি কমপ্লিট কৰ্চ ল অফ এট্ৰাকশ্যন কমপ্লিটলি ল অফ এট্ৰেকচন এনেকুৱা এটা টপিক যিটো আমি অলমষ্ট এভৰি মান্থ ৱেবিনাৰ চৰি ক্লাছেছ লওঁ আৰু ল অফ এট্ৰাকশ্যন তাতে আমি ডিচকাছো কৰোঁ এভৰি মান্থ আমাৰ ক্লাছে আৰু এটা স্পেচিয়েল বনাছ লাষ্ট বেচ যোনে এইবাৰেই স্পেচিয়েল বনাছটো পাব সেয়া হৈ গ'ল এঞ্জেল হিলিং এঞ্জেলছৰ কথা চবেই শুনিছে এঞ্জেলছ বুলি কোৱাৰ লগে লগে এতিয়া মাইণ্ডত কেনেকুৱা আহে দুখন পাখি থকা হাতত লাঠি এডাল লৈ থকা পৰি বাট এইঞ্জেলছ এটা এনাৰ্জিয়ে হয় ঠিক আছে যিটো বেলেগত শিকে তেওঁলোকে যিটো শিকায় সেই বস্তুটো আমাৰ বেচিক লেভেলত থাকে তাতকৈ এডভান্স লেভেলত থাকে ৰিচেণ্টলি মই এটা ভিডিঅ' দিছোঁ য'ত আমি টেৰ'কাৰচ এণ্ড এঞ্জেলছ ইউজ কৰি পিনে নিজৰ কিছুমান হিলিং কৰিব পাৰোঁ লগতে আৰু কি কি কৰিব পাৰি মই দেখুৱাই দিছোঁ এডভান্স হিলিঙত এডভান্স এঞ্জেল হিলিঙত টপিক থাকিব কেনেকৈ নিজৰ কাৰণ এটা আইডেল পাৰ্টনাৰ এট্ৰাক্ট কৰিব পাৰি ইনফাইনাইট এবাণ্ডেঞ্চ আনিব পাৰি ক্লাইণ্ট কেনেকৈ এট্ৰাকশ্যন কৰিম থ্ৰ' এঞ্জেলছ এণ্ড টেৰ এডিকশ্যন কম্পিটিটিভ এক্সাম আছে পেৰেণ্টছৰ লগত ৰিলেশ্যনশ্বিপ প্ৰব্লেম হৈ আছে সেয়া হিল কৰক ডিজায়াৰ জব লিগেল মেটাৰ চলি আছে কেচ চলি আছে সেয়া হিল কৰক জবৰ প্ৰম'চন ধাৰ লাগি আছে লোন লাগি আছে সেয়া থ্ৰ' এঞ্জেলছ এণ্ড টেৰ' কাৰ্ড কেনেকৈ নিজকে নিগেটিভিটিৰ পৰা প্ৰটেক্ট কৰি ৰাখিব পাৰে কেনেকৈ ব্লেক মেজিক তাৰ পৰা নিজকে প্ৰটেক্ট কৰি ৰাখিব পাৰে নিজৰ লাইফৰ পৰা কেনেকৈ ষ্ট্ৰেছ নিগেটিভ থটছ আঁতৰাব পাৰে কেনেকৈ বেলেগৰ পৰা ডিটেচ কৰাব পাৰে কেনেকৈ কনচেনট্ৰেচন বঢ়াব পাৰে লাইফৰ পৰাই কেতিয়াবা কিছুমান নিগেটিভ মানুহ আঁতৰাব লগা হৈ যায় কেনেকৈ আঁতৰাম সেয়া পইচা আটকি আছে ষ্টাক মানি সেয়া থাকিব বহুত বেছি দীঘলীয়া সময়ৰ কাৰণে ষ্টাক কিবা মেটাৰ কিবা এটা কাম ষ্টাক হৈ আছে সেয়া থাকিব জেনেৰেল হেল্থ ইছ্যুছ ক্ৰনিক হেল্থ ইছ্যুচ কেনেকৈ স্পিৰিচুৱেলি গ্ৰ' কৰিব পাৰোঁ নিজৰ চাইকিক এবিলিটি ইনটিউচন কেনেকৈ বঢ়াব ডিজাইৰ প্ৰপাৰ্টি কেনেকৈ পাব ঘৰৰ বা প্ৰপাৰ্টি বা অফিচৰ পৰা নিগেটিভ এনাৰ্জি কেনেকৈ ক্লিন কৰিম প্ৰপাৰ্টি কেনেকৈ চেল কৰিব পাৰি কনচিভিং এ বেবি চেভ ডেলিভাৰী লাইফৰ পৰা অবষ্টেকেলছ আঁতৰাব লাগে মেৰেজৰ কাৰণে হিলিং সেয়া গোটেইখিনি এডভান্স লেভেলৰ ক্লাছত থাকে এডভান্স এঞ্জেল হিলিং যিটো ৰেকিৰ কোৰ্চৰ লগত কমপ্লিটলি বোনাঞ্চ এঞ্জেল মাষ্টাৰ ডিগ্ৰীট তিনিটা লেভেল থাকে গোটেইখিনি ফিজে হয় ছেভেন থাউজেণ্ড এক্সট্ৰাকৈ যদি কৰিব যায় আৰু কি কি থাকিব ছেকেণ্ড ডিগ্ৰীত বহুতে এইবোৰ টপিক হয়তো কেতিয়াও শুনাই নাই আমাৰ সাততো সাতটা ছেক্টৰ থাকে গম পাই

নাইন ডেই নদিন নটা ৰেমেডি থাকিম নিউমুনত ৰেমেডি কৰিব লগা থাকে অকল হিলিঙে শিকোৱা নাযায় লাইফত কেনেকৈ আৰু বস্তুবোৰ এট্ৰাক্ট কৰিব পাৰোঁ মেনিফেষ্ট কেনেকৈ কৰিব পাৰোঁ আৰু কেনেকৈ বেটাৰ কৰিব পাৰোঁ কোনোবাই যদি ভাবিছে যে ক্লাছটো এটেণ্ড কৰিলোঁ শুনিলোঁ হৈ গ'ল তেতিয়াহ'লে নাহিব যদি নিজৰ ফালৰ পৰা এফৰ্ট দি ক্লাছত গ্ৰুপত কি চলি আছে সেইবোৰো যদি চাই তেতিয়াহে আহিব এজ এ ফেমিলি মেম্বাৰ হিচাপত যদি জইন কৰিব বিচাৰে তেতিয়াহে কৰিব কাৰণ আমাৰ গ্ৰুপটো ষ্টুডেণ্ট টিচাৰ্ছ তেনেকুৱা হেৰি হিচাপত নাথাকে এজ এ ফেমিলি মেম্বাৰ হিচাপত থাকে য'ত ইজনে সিজনে হেল্প কৰে যদি তেনেকুৱা এনভাইৰমেণ্টত ৰেডি আছে শিকিবৰ কাৰণে মষ্ট ৱেলকাম যদি তেনেকুৱা এনভাইৰমেণ্টত পচিবল নহয় তেতিয়াহ'লে নাহিব আৰু কোনে শিকিব পাৰে একচুৱেলি শিকাতো চবেই শিকিব পাৰে বাট অকণমান নেটৱৰ্ক ইছ্যু যদি আপোনালোকৰ আছে যদি আজি ৱেবিনাৰখন ভালকৈ এটেণ্ড কৰিব পাৰে নাই ক্লাছতো কিন্তু অকণমান প্ৰব্লেম হ'ব চ' সেই বস্তুটো আপোনালোকে নিজে চাই ল'ব কাৰণ যিহেতু কৰ্চ কমপ্লিটলি আমাৰ অনলাইন ক্লাছেছে হয় চ' সেইকাৰণে অনলাইন যদি আপোনালোকৰ চব ঠিকে আছে তেতিয়াহ'লে আহিব পাৰে ক্লাছটো কৰিব পাৰে অ'কে ছেকেণ্ড ডিগ্ৰীত আৰু স্পেচিয়েল কি শিকোৱা যায় ছেকেণ্ড ডিগ্ৰীৰ কথা এইকাৰণে কৈছোঁ কাৰণ ছেকেণ্ড ডিগ্ৰীত মই এণ্ট্ৰি নিদিওঁ ডাইৰেক্টলি যোনে ফাৰ্ষ্ট ডিগ্ৰীৰ পৰা আহে তেওঁলোককহে ছেকেণ্ড ডিগ্ৰীত এণ্ট্ৰি দিওঁ কিছুমান মানুহ কেতিয়াবা শুনিছেনে কয় যে মোৰ লাইফত বহুত বেছি ৰেচপঞ্চিবিলিটি আছে কান্ধাত মোৰ বহুত বেছি ৰেচপনচিবিলিটি আছে তেওঁলোকৰ শ্বল্ডাৰ পেইন থাকে আছে কাৰোবাৰ যাৰ বহুত বেছি ৰেচপঞ্চিবিলিটি আৰু তেওঁলোকৰ শ্বল্ডাৰ পেইনো আছে কোনোবা আছে ইয়াতে হয় এইটো সঁচা কথা মই আগতে কৈ আছিলো তাৰ মোৰ আছে পিছত ছাৰ বিষ হৈ আছিলে মোৰো আছে ছাৰ তো ছেকেণ্ড ডিগ্ৰীত মানে আমি কিছুমান বস্তু শিকো য'ত স্পেচিয়েল হিলিং পইণ্টছ কিছুমান থাকে ৰীতি বাইদেউৰ আছিলে আছে ছাৰ বহুত বেছি আছে ৰেছপনচিবিলিটি আপোনাৰ বহুত বেছি দুইটাই আছে ৰেছপনচিবিলিটিও আছে ছাৰ বিষো আছে ত' আমি ছেকেণ্ডেৰীত কিছুমান স্পেচিয়েল পইণ্টছ কিছুমান শিকোঁ আমি গম পাওঁ যে শ'ল্ডাৰ পেইন আছে মিনিং এইটো যে তেখেতৰ লাইফত বহুত বেছি ৰেচপঞ্চিবিলিটি আছে বহুত বয়সীয়াল মানুহ এইট্টি পাৰ্চেণ্টৰ ধৰি লওক আঁঠুৰ বিষ আৰু কঁকালৰ বিষ থাকে তাতো ৰিজন আছে এনেকুৱা নহয় যে বয়স হৈছে সেইকাৰণে আঁঠুৰ পেইন বা কঁকালৰ বিষ আছে এখেতৰ যেনেকুৱা বহুত বেছি ৰেচপনচিবিলিটি বা ক'লো যে অলৰেডি কাৰোবাৰ ৰেচপনচিবিলিটি বেছি থাকিলে শ্বল্ডাৰ পেইন থাকে ত' আঁঠুৰ পেইন আৰু কঁকালৰ পেইন তাতো ৰিজন আছে বহুতবাৰ মেডিচিন খোৱাৰ পিছতো টেষ্ট কৰোৱাৰ পিছতো আঁঠুৰ পেইন হিল নহয় কঁকালৰ বিষবোৰ ঠিক নহয় তাত ৰিজন আছে কিছুমান ইম'শ্যনেল পইণ্ট বুলি কওঁ আমি সেই ইম'শ্যনবোৰ থাকিলে এইবোৰ জেগাত পেইন হয় ত' এইবোৰ বস্তু শিকাওঁ ছেকেণ্ড ডিগ্ৰীত ছেকেণ্ড ডিগ্ৰীত মই এণ্ট্ৰি দিব নোৱাৰোঁ কাৰণ ফাৰ্ষ্ট ডিগ্ৰীৰ পৰাই কেনেকৈ এফাৰ্মেশ্যন লিখিব লাগে কিছুমান বস্তু আমাৰ ফাৰ্ষ্ট ডিগ্ৰীৰ পৰাই চলি আহে ছেকেণ্ড ডিগ্ৰীত সেইবোৰ বস্তু কণ্টিনিউ হয় তো সেইকাৰণে ছেকেণ্ড ডিগ্ৰীত মই মাজত ষ্টুডেণ্ট নলওঁ ডাইৰেক্টলি ফাৰ্ষ্ট ডিগ্ৰীৰ পৰাই থাকে থাৰ্ড ডিগ্ৰীটো লাহে লাহে কমি গৈছে ৰিজন ফাৰ্ষ্ট ডিগ্ৰী ছেকেণ্ড ডিগ্ৰী থাৰ্ড ডিগ্ৰী বহুতে একেলগে এডমিশ্যন লৈ থৈ দিপ্তা বাইদেউ এনেকুৱা জানে আপুনি কৈছিল মোৰ মানে চোল্ডাৰৰ পেইন বহুত বেছি আছিল ছাৰ

এতিয়া sir কথা তো হৈছে sir বাকী চব ঠিকে আছে বাৰু মোৰ network ৰ problem নাই কিন্তু মানে sir place তো কেনেকুৱা হ'ব লাগিব sir মানে কি একৰ সেই সময় খিনি নহয় অকল সৰে sir যেতিয়া তাৰ মানে সেই আমাৰ class তো চলাৰ সময় তাৰ মানে তাৰ মানে অকল সৰে পাব লাগিব নেকি room তো নাই নাই class ত আপুনি class ত যেতিয়া থাকে class কৰাত just আমি শিকাই দিও নিয়ম বোৰ শিকোৱা থাকে so class ত তেনেকুৱা issue নাই but healing কৰা সময়ত যদি এনেকুৱা হয় যে এটলিষ্ট হাফ এন আৱাৰৰ কাৰণে আপোনাক কোনো ডিষ্টাৰ্ব নকৰে তেতিয়াহ'লে বেছি ভাল সেইটোতো মই ৰাতিপুৱা কোনো নুঠোতে অকলে কৰিব পাৰোঁ হৈ যাব যদি আপুনি থাৰ্টি মিনিটছ দিব পাৰে নিজকে ডেইলি তেতিয়াহ'লে আহিব পাৰে হয় জ্যোতিৰেখা বাইদেউ

আৰু সেইকাৰণে মই ডাইৰেক্ট ফ'ৰ্থ লেভেল ফিফ্থেভেলত নকৰা আগতে লৈছিলোঁ আগতে মোৰ ফ'ৰ্থ ডিগ্ৰী মাজতেও লৈছিলোঁ বাট এইটো ৰিজন যে কমপ্লিট নলেজ নাই এফাৰ্মেশ্যনছ কেনেকৈ লিখিব লাগে সেইটোৱে নাজানো মাৰ্ডাৰ টেৰেছাৰ এইটো ষ্টেটমেণ্ট দেখুৱাইছোঁ আৰু সেইটো আই থিংক যোনে যোনে জইন কৰিছে বুজি পাইছে যে পজিটিভ এফাৰ্মেশ্যনছ কেনেকুৱা হয় নিগেটিভ এফৰমেশ্যন কেনেকুৱা হয় ইণ্টেনশ্যনটো ঠিকেই আছিলে যে মই এণ্টি ৱাৰত নাযাওঁ এণ্টি ৱাৰৰ মিনিঙেই হ'ল যে ৱাৰৰ আগেইনষ্টত গৈ আছোঁ যুদ্ধ যাতে নহয় ইণ্টেনশ্যনটো ঠিকেই আছিলে বাট সেই বস্তুটো তথাপিও নিগেটিভ পজিটিভটো কি হ'ব যে পিচ ৰেলী পিচ ৰেলী হৈ গ'ল পজিটিভ চ' এফাৰ্মেশ্যনছ লিখা কোৱা বহুত ইম্পৰ্টেণ্ট হয় আৰু যিবোৰ বেচিক লেভেলত মানে একদম ফাৰ্ষ্ট ডিগ্ৰীত শিকোৱা হয় চ' ফাৰ্ষ্ট ডিগ্ৰী যদি কাৰোবাৰ ক্লিয়াৰ নাথাকে তেওঁলোকে শিকাব কেনেকৈ চ' সেইকাৰণে মই ফাৰ্ষ্ট ডিগ্ৰী লোৱাৰ পিছত ছেকেণ্ড ডিগ্ৰীত নলওঁ কেতিয়াবা কিছুমানৰ থাৰ্ড ডিগ্ৰীত মই এণ্ট্ৰি দিওঁ তাৰ বাহিৰে আৰু ফৰ্থ এণ্ড ফিফটত নাথাকে

মই এক্সোৱেলি ক্লাছৰ বাহিৰৰ কথা এটা কব বিচাৰিছিলো পাৰ্মিশ্যন ল'ব লৈছো আপোনাৰ পৰা ক'ব পাৰিম নেকি ছাৰ হয় মানে ছাৰ আমি ধৰক এতিয়া আপোনাৰ লগত ধৰক আমি অ আমি ধৰক আমি ধৰক যেনেকে ধৰক ঘৰ বনাব লাগিলে আমি গছ বিলাক কাটো এটা হেৰি কৰিব কাৰণে আমিতো ছাৰ এই যিটো অক্সিজেনটো আমিতো লৈ আছো হা ছাৰ আমি ডাঙৰ ধৰক ঘৰ ধৰ আমি তিনলালা বা চাৰিটালা বনাবৰ কাৰণে আমি ধৰক সপোন দেখি আছো তাত আমি ধৰক গৰম লাগিলে তাতে এ চি লগাম সেইটো আমি গ'লটো আৰু আমি ভাবি আছো ছাৰ কিন্তু আমি এইটো আপোনাৰ ছাৰক এটা মেছেজহে দিব বিচাৰিছো মই অনুৰোধ মানে আমি যিখিনি মানুহ আছো সেইখিনি জানো আমি যিটো ফ্ৰীত আমি অক্সিজেনটো পাই আছো নেক্সট জেনেৰেশ্যনৰ কাৰণে বা আমাৰ যিটো পিছৰ যিটো জেনেৰেশ্যনৰ কাৰণে

আৰু এইটোও হয় যে কমচে কম থাৰ্টি মিনিটছ দিব পৰা সেই হেৰিটো থাকিব লাগিব যে থাৰ্টি মিনিট মোৰ ফালৰ পৰা নিজক মই দিব বিচাৰিছো নিজৰ বেটাৰমেণ্টৰ কাৰণে জইন কৰিব বিচৰা নাই বৰ্তমান সময় নাই বিলিভ অহা নাই কোনো কথা নাই থাৰ্টি মিনিটৰ কাৰণে ডেইলি এটলিষ্ট মেডিটেশ্যন কৰক আনুলম বিলম গাৰ ওপৰতো বিলিভ কৰে ত' যদি য়োগাৰ ওপৰত বিলিভ কৰে তেতিয়াহ'লে থাৰ্টি মিনিটকৈ ৰেগুলাৰলি আনুলম বিলোম কৰক ব্ৰিথিং এক্সাৰচাইজ কৰক থাৰ্টি মিনিট ডেইলি অকণমান ৱাকিঙত যাওক এক্সাৰচাইজ কৰক লাইফটো চেঞ্জ হ'বই হ'ব চেঞ্জ দেখি গৈ ৰেকি কৰিব লাগিবই বুলি তেনেকুৱা কোনো কম্পালচাৰী নাই বহুত মানুহ আছে ৰেকি নকৰাকৈ ভালেই চলি আছে দেৱত্তম যদি তেখেতৰ পেট যদি ফল' কৰে আপোনালোকে দেখিব এক্সাৰচাইজৰ ওপৰত বহুত ধ্যান দিয়ে খোৱা লোৱাৰ ওপৰত তেখেতে বহুত ধ্যান দিয়ে সেইবোৰ বস্তুৱে আমি ৰেকিত শিকি আছো অকণমান এক্সট্ৰা আৰু কিছুমান বস্তু শিকি আছো বাট সেইখিনিও যদি আমি ভালকৈ ফ'ল' কৰিব পাৰো লাইফটো বেটাৰ কৰিব পাৰোঁ তাৰ বাহিৰে এক্সট্ৰাকৈ যোনে শিকিব বিচাৰিছে হয়

ফাৰ্ষ্ট লাইভ ক্লাছ যদি মিছ হৈ যায় লাইভ ক্লাছ হয় আকৌ আহিব পাৰে তাত কোনো ধৰণৰ এক্সট্ৰা পে' কৰিব নালাগে ৰিপিট কৰি থাকিব পাৰে যেতিয়ালৈকে ইচ্ছা বাট সেই ইচ্ছা আৰু সেই মনটো নিজৰ ফালৰ পৰা থাকিব লাগিব আৰু যিমানখিনি বনাছে প্ৰমিচ কৰিছো এইবাৰ লাষ্ট বেট হিচাপত থাকিব নেক্সট ইয়াৰৰ পৰা এঞ্জেল বেচিক আৰু এঞ্জেল এডভান্সটো বনাছ হিচাপত নাথাকে এক্সট্ৰা কোৰ্চ কোনোবা কৰিব বিচাৰে তেওঁলোকে এক্সট্ৰা কোৰ্চ হিচাপত পিছত কৰিব পাৰে ছেকেণ্ড ডিগ্ৰী মই মাজত নলওঁ যোনে আহিব বিচাৰিছে ফাৰ্ষ্ট ডিগ্ৰীৰ পৰাই আহিব লাগিব আৰু বাছ ইমানখিনিয়ে ইয়াৰ বাহিৰে আই থিংক অলৰেডি আমাৰ থাৰ্টি ফাইভ ক্ৰছ কৰি গৈছে আৰু জাষ্ট ফিফটিনজনে ৰেজিষ্টাৰ কৰিব পাৰে চ' কালি ক্লাছৰ আগত যোনে যোনে ৰেজিষ্টাৰ কৰে পোন্ধৰজন কাৰণ এনেকুৱা নহয় যে এশজন ষ্টুডেণ্ট হোৱাৰ লগে লগে কি হৈছে চবৰে ডাউট ক্লিয়াৰ কৰাটো পচিবল নহয় এটা লিমি লিমিটলৈকে ফিফটিজনৰ যদি থাকে তেতিয়া চবৰে ডাউটবোৰ ক্লিয়াৰ কৰোঁতে অকণমান ইজি হৈ যায় এটেইনমেণ্ট দিয়াৰ সময়তো ইজি হৈ যায় বাছ সিমানে আৰু থাৰ্টি মিনিটে লাগিব থাৰ্টি মিনিটত আপোনালোকে হিলিং কমপ্লিট কৰিবলৈ পাৰে নিজৰ হিলিং কৰক আদাৰ্ছ হিলিং কৰক যাৰে হিলিং কৰক থাৰ্টি মিনিট আপোনালোকে কমপ্লিট কৰিব পাৰে বাছ সেই থাৰ্টি মিনিটছটো দিব পৰাকৈ ইচ্ছা থাকিব লাগিব চব ঠিক আছে যোনে যোনে ক্লাছ এনৰোল কৰা আছে প্ৰপাৰলি আমি কালি লগ পাম আৰু যোনে যোনে এনৰোল কৰিব বিচাৰিছে তেওঁলোকক ৱেলকাম জনাইছোঁ কিবা ডাউট থাকিলে কিবা আৰু সুধিব লগা থাকিলে তেওঁলোকে মোক পাৰ্চনেলি মেছেজ কৰিব পাৰে নাইবা বৰ্ণালীকো মেছেজ কৰিব পাৰে অ'কে ৰাইচ বাউল ৰেমেডি যিটো প্ৰমিছ কৰিছিলোঁ